এইদৰে চলিছে প্ৰাক্তন মুখ্যমন্ত্ৰী সমষ্টিৰ 200খন বিছনাযুক্ত চিকিৎসালয়। চৰকাৰী চিকিৎসালয়ত নাই বিশেষজ্ঞ, নাই কোনো চিকিৎসক। চিকিৎসকৰ অভাৱত ব্যক্তিগত প্ৰতিষ্ঠানত হাজাৰাধিক টকা দি আল্ট্ৰাসাউণ্ড কৰিব লাগে গৰ্ভৱতী মহিলাই। চিকিৎসক নাৰ্ছৰ প্ৰতি ৰোগীৰ আত্মীয়ৰ গুৰুতৰ অভিযোগ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো কঠোৰ সমালোচনা সচেতন ব্যক্তিৰ। সুবিধা নাই বুলি কৈছে। মাজুলীৰ পৰা পল্লৱ বৰা ৰিপৰ্ট, নিউজ ডে আসাম।